নমস্কাৰ আজিৰ এই ভিডিঅ'টোত কোনো এটা বাক্য আমি কেনেকৈ প্ৰশ্নবোধক বাক্যলৈ পৰিৱৰ্তন কৰোঁ তাৰ সম্পৰ্কত আমি আলোচনা কৰিম। ইংৰাজীত প্ৰশ্নবোধক বাক্য বনাবৰ হ'লে আমি অক্সিলাৰী ভাৰ্বসমূহ চিনি পোৱাটো অত্যন্ত প্ৰয়োজন। ইংৰাজীত অক্সিলাৰী ভাৰ্ব 24টা আছে, যেনে এম, ইজ, আৰ, ৱাজ, ৱেৰ, হেভ, হেজ, হেড, do, did, does, can, could, shall, should, এনেদৰে 24টা অক্সিলাৰী ভাৰ্ব আছে। এই অক্সিলাৰী ভাৰ্বসমূহ যদি কোনো এটা বাক্যত থাকে, প্ৰশ্নবোধক বাক্য বনাবৰ কাৰণে সেই অক্সিলাৰী ভাৰ্বটোক বাক্যটোৰ প্ৰথমলৈ আনি শেষত প্ৰশ্নবোধক চিন দিব লাগে। অৰ্থাৎ অক্সিলাৰী ভাৰ্বটোক ছাবজেক্টৰ আগলৈ আনি শেষত প্ৰশ্নবোধক চিন ব্যৱহাৰ কৰিলেই বাক্যটো আপোনা আপুনি ইণ্টাৰগেটিভ সেন্টেন্সলৈ পৰিৱৰ্তন হয়। আৰু বাক্যটোত যদি অক্সিলাৰী ভাৰ্ব নাথাকে তেতিয়া আমি টেন্স অনুসৰি পাৰ্চন, নাম্বাৰ আৰু টেন্স অনুসৰি আমি ডু, ডিড আৰু ডাজৰ সহায় লৈ প্ৰশ্নবোধক বাক্য বনাওঁ। ডু আৰু ডাজ প্ৰেজেন্ট টেন্সৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় আৰু ডিড পাষ্ট টেন্সৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। অৰ্থাৎ যদি বাক্যটোত অক্সিলাৰী ভাৰ্ব নাই আৰু বাক্যটো পাষ্ট টেন্সত আছে তেতিয়া আমি ডিডৰ সহায় লৈ প্ৰশ্নবোধক কৰিব লাগে। আহক আমি কেইটামান উদাহৰণৰ সহায়ত কেনেকৈ ইণ্টাৰগেটিভ সেন্টেন্স কৰা হয় তাৰ বিষয়ে জানি লওঁ। হি ইজ এ ডক্টৰ। এই বাক্যটোত আমি অক্সিলাৰী ভাৰ্ব দেখিছোঁ, সেইটো হৈছে ইজ। গতিকে যিহেতু বাক্যটোত অক্সিলাৰী ভাৰ্ব আছে, সেইকাৰণে আমি নিয়ম অনুসৰি ইজটোক ছাবজেক্টৰ আগলৈ লৈ আহিলে আৰু শেষত প্ৰশ্নবোধক চিন ব্যৱহাৰ কৰিলে ই আপোনা আপুনি প্ৰশ্নবোধক বাক্যলৈ পৰিৱৰ্তন হ'ব। আমি ইজটোক আগলৈ লৈ আহিছোঁ। ইজ হি এ ডক্টৰ? তেওঁ ডক্টৰ হয়নে? শেষত প্ৰশ্নবোধক চিন ব্যৱহাৰ কৰিছোঁ। গতিকে হি ইজ এ ডক্টৰ এই বাক্যটোক আমি প্ৰশ্নবোধক কৰাৰ লগে লগে ইজ হি এ ডক্টৰলৈ পৰিৱৰ্তন হ'ল। গতিকে ই এটা প্ৰশ্নবোধক বাক্য। দ্বিতীয়তে, she can speak English. তাই ইংৰাজী ক'ব পাৰে। এই বাক্যটোতো আমি এটা অক্সিলাৰী ভাৰ্ব দেখা পাইছোঁ, সেইটো হৈছে কেন। গতিকে আমি কেনটোক ছাবজেক্টৰ আগলৈ লৈ আহিম। কেন চি স্পীক ইংলিছ? তাই ইংৰাজী ক'ব পাৰেনে? অক্সিলাৰী ভাৰ্ব যদি বাক্যটোত থাকে তেনেহ'লে আমি সেই অক্সিলাৰী ভাৰ্বটোক ছাবজেক্টৰ আগলৈ আনি শেষত প্ৰশ্নবোধক চিন ব্যৱহাৰ কৰিলেই ই ইণ্টাৰগেটিভ সেন্টেন্সলৈ পৰিৱৰ্তন হয়। এতিয়া আমি অক্সিলাৰী ভাৰ্ব নথকা দুটামান উদাহৰণৰ বিষয়ে আমি অভ্যাস কৰিম। যেনে হি গোজ টু স্কুল। সি স্কুললৈ যায়। ইয়াত অক্সিলাৰী ভাৰ্ব নাই। অক্সিলাৰী ভাৰ্ব নাথাকিলে আমি ডু, ডিড আৰু ডাজৰ সহায় লৈ প্ৰশ্ন কৰিব লাগে। যিহেতু গ'টোৰ লগত ইএছ এটা আছে, গোজ আছে, আমি ডেফিনেটলি তাৰ পৰা গম পাই গ'লোঁ বাক্যটো প্ৰেজেন্ট টেন্সত আছে। আৰু যদি ভাৰ্বটোৰ লগত এছ বা ইএছ লাগি পেলাই প্ৰেজেন্ট টেন্সত থাকে তেনেহ'লে আমি ডাজৰ সহায় লৈ প্ৰশ্ন কৰিব লাগে। গতিকে ডাজ আমি প্ৰথমতে লৈ ল'ম। ডাজ হি, যিহেতু ডাজৰ দ্বাৰা প্ৰশ্ন কৰা হৈছে গতিকে গ' লগত থকা ইএছটোক আমি পুনৰবাৰ নিদিলেও হ'ব। গোজ নিলিখি আমি ডাইৰেক্ট ভাৰ্বটো লিখিম গ' টু স্কুল। অৰ্থাৎ ডু লগত ইএছ লাগি ডাজ হৈ আছে, গতিকে আমি ভাৰ্বটোৰ লগত লাগি থকা যিটো এছ বা ইএছ থাকে সেইটোক আমি পুনৰবাৰ আকৌ ভাৰ্বটোৰ লগত লগাব নালাগে। গতিকে কুৱেশ্যনটো হ'ব ডাজ হি গ' টু স্কুল? ঠিক তেনেদৰে যদি বা কোনো এটা বাক্য পাষ্ট টেন্সত থাকে, যেনে প্ৰণৱ ফিনিছড দ্য ৱৰ্ক। প্ৰণৱে কামটো শেষ কৰিলে। এই বাক্যটো আমি ফিনিছ ভাৰ্বটো পাষ্ট ফৰ্মত আছে। ফিনিছড। গতিকে ভাৰ্বটো পাষ্ট ফৰ্মত আছে। পাষ্ট ফৰ্মত থাকিলে আমি ডিডৰ হেল্প লৈ প্ৰশ্নবোধক কৰিব লাগে। গতিকে আমি প্ৰথমতে ডিডৰ সহায় লৈ ল'ম। ডিড, তাৰপিছতে আমি ছাবজেক্টটো লিখিম।
ডিড প্ৰণৱ আৰু যেতিয়া আমি ডিডৰ সহায় লৈ প্ৰশ্ন কৰোঁ তেতিয়া যিটো মূল ভাৰ্ব কেতিয়াবা ভাৰ্ব দুটালৈকে থাকিব পাৰে তাৰ যিটো মূল ভাৰ্ব সেই মূল ভাৰ্বটো এই বাক্যটোত মূল ভাৰ্বটো ফিনিশ্ড গতিকে এটাই ভাৰ্ব আছে এই ফিনিশ্ড এই যেতিয়া আমি ডিডৰ সহায় লৈ প্ৰশ্ন কৰোঁ তেতিয়া এই ফিনিশ্ড ভাৰ্বটো প্ৰেজেন্ট ফৰ্মলৈ গুচি আহিব ইয়াক আমি পাষ্ট ফৰ্মত লিখিব নালাগে কিয়নো ডিড বুলি কোৱাৰ লগে লগে ই পাষ্ট ফৰ্মৰ অৰ্থ বহন কৰিলে গতিকে পুনৰবাৰ আকৌ পাষ্ট ফৰ্মৰ ভাৰ্ব লিখাৰ প্ৰয়োজন নাই গতিকে ডিড প্ৰণৱ ফিনিশ দ্য ৱৰ্ক